नमस्कार आपोनालोक सकलोके स्मार्ट इन एसएमर नतुन एटा भिडिओ लै स्वागतम जनाइछो ओहाकालिर पुरा आपोनालोकर टेट काम रिक्वायरमेन्ट टेस्टर जिटी आरु पिजिटिर अनलाइन एप्लाई हमो आरम्भ हबो गतिके इयार परिप्रेक्षितत जेहेतु ओहाकालिर पुरा अनलाइन एप्लाई हमो आरम्भ हबो गतिके आमी एग्जाम पेटर्न लगते सिलेबस सम्पर्के आलोचना करिम गतिके भिडिओ बहुत गुरुत्वपूर्ण आपोनालोके जदि जिटी आरु पिजिटी टेटत एप्लाई करिम बुली भाबिसे गतिके स्किप नकरिबो हेखलै चाइ थाकिबो तार आगते आपोनालोके जदि आमार चेनेलटुत नतुनकै भिजिट करिसे चेनेलटुक साबस्क्राइब करि काखत थका बेल आइकनटु प्रेस करि लबलै যাতে আগলৈ আহিবলগা সকলো ধৰণৰ আপডেট আপোনালোকে সঠিক সময়ত সঠিক ইনফৰমেশ্যন আপোনালোকে লাভ কৰিব পাৰে গতিকে বেছি পলম নকৰি ভিডিঅটো আৰম্ভ কৰিছোঁ সো এসাম টেট কাম ৰিক্ৰুটমেণ্ট টেষ্ট অৰ্থাৎ জিটি আৰু পিজিটিৰ কাৰণে অহাকালি 21 অক্টোবৰ তাৰিখৰ পৰা অনলাইন এপ্লাইসমূহ লোৱা হ'ব গতিকে আপোনালোকৰ গ্ৰেজুৱেট টিচাৰ ছায়েন্স হিন্দী সংস্কৃত আদি যি বিষয় আপোনালোকৰ গ্ৰেজুৱেট টিচাৰ আছে তাৰ কাৰণে আপোনালোকৰ টোটেল ভেকেন্সি আছে 7249টা আৰু আপোনালোকৰ পিজিটিৰ কাৰণে টোটেল ভেকেন্সি আছে 1424টা এনেদৰে আপোনালোকৰ টোটেল ভেকেন্সি আছে 8673টা এই গোটেই পোষ্টসমূহৰ কাৰণে অহাকালি 21 অক্টোবৰ তাৰিখৰ পৰা আপোনালোকৰ অনলাইনৰ জৰিয়তে আবেদন লোৱা হ'ব আৰু আপোনালোকে মাধ্যমিক ডট এছাম ডট গভ ডট ইন এই ৱেবছাইটটোৰ জৰিয়তে অনলাইন এপ্লাই কৰিব লাগিব সো গতিকে আমি বিশেষকৈ আজিৰ এই ভিডিঅ'টোত এক্সাম পেটাৰ্ণ আৰু চিলেবাছ সম্পৰ্কে আলোচনা কৰিম সো ইয়াৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগে আপোনালোকে নিশ্চয় জানে গতিকে আমি কোৱালিফিকেশ্যন সম্পৰ্কে আলোচনা নকৰোঁ যদি আমি এক্সাম পেটাৰ্ণ সম্পৰ্কে চাবলৈ যাওঁ আপোনালোকৰ টেট কাম ৰিক্ৰুটমেণ্ট টেষ্টত আপোনালোকৰ টোটেল মাৰ্কছ থাকিব 140 মাৰ্কছৰ আপোনালোকৰ পৰীক্ষা হ'ব আৰু এই পৰীক্ষাত আপোনালোকৰ ছাবজেক্টসমূহ থাকিব পেডাগজি আৰু এবাউট এছাম এণ্ড ইটছ পিপল জেনেৰেল ইংলিছ জেনেৰেল ষ্টাডিজ কাৰেণ্ট এফেয়াৰ্ছ এই ছাবজেক্টকেইটাৰ ওপৰত আপোনালোকৰ কুৱেশ্যন হ'ব আপোনালোকৰ পেডাগজিৰ পৰা 50 মাৰ্কছ আহিব নেক্সট আপোনালোকৰ এবাউট এছাম এণ্ড ইটছ পিপলৰ পৰা 50 মাৰ্কছ আহিব জেনেৰেল ইংলিছৰ পৰা 30 মাৰ্কছ আহিব জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ পৰা 10 মাৰ্কছ আহিব চ' এতিয়ালৈ টেট কাম ৰিক্ৰুটমেণ্ট টেষ্টৰ কাৰণে আপোনালোকৰ ডিটেইল ছিলেবাছ প্ৰকাশ কৰা হোৱা নাই সম্ভৱতঃ হয়তো কৰিব পাৰে কিন্তু আপোনালোকে যদি ছাবজেক্ট ৱাইজ চাবলৈ যায় আপোনালোকৰ এইকেইটা ছাবজেক্টৰ পৰাই কুৱেশ্যন আহিব টোটেল 140 মাৰ্কছ থাকিব পেডাগজিৰ পৰা 50 মাৰ্কছ এবাউট এছাম এণ্ড ইটছ পিপলৰ পৰা 50 মাৰ্কছ জেনেৰেল ইংলিছৰ পৰা 30 মাৰ্কছ জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ পৰা 10 মাৰ্কছ আপোনালোকৰ থাকিব তাৰপিছত আপোনালোকৰ যদি এন চি চি অথবা স্পৰ্টছ ফাইন আৰ্টছ বা কালচাৰেল কিছুমান এক্টিভিটিজ আছে তেতিয়াহ'লে আপোনালোকে এক্সট্ৰা কিছুমান মাৰ্কছ লাভ কৰিব যদি আপোনালোকৰ এন চি চি চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকৰ এন চি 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 আৰু বি চাৰ্টিফিকেট যদি আছে আপোনালোকে চিৰ ক্ষেত্ৰত 5 মাৰ্কছ আৰু এন চি চি বি চাৰ্টিফিকেটৰ ক্ষেত্ৰত 3 মাৰ্কছ আপোনালোকে লাভ কৰিব পাৰিব এক্সট্ৰাকৈ তাৰ উপৰি আপোনালোকৰ যদি স্পৰ্ট নেশ্যনেল লেভেলত আপোনালোকে ৰিপ্ৰেজেণ্ট কৰাৰ আপোনালোকৰ কিবা চাৰ্টিফিকেট আছে বা পাৰ্টিচিপেট কৰাৰ আপোনালোকৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে 5 মাৰ্কছ পৰ্যন্ত আপোনালোকে লাভ কৰিব পাৰে তাৰ উপৰি আপোনালোকৰ যদি ফাইন আৰ্টছ বা কালচাৰেল এক্টিভিটিজ আছে কিছুমান এচিভমেণ্ট আপোনালোকে লাভ কৰিছে তেতিয়াহ'লে আপোনালোকে 5 মাৰ্কছ এটা লাভ কৰিব কিন্তু এইটো আপোনালোকৰ ষ্টেট লেভেল অথবা নেশ্যনেল লেভেলত হ'ব লাগিব নেক্সট 2 নম্বৰ পইণ্টটো আপোনালোকে ভালদৰে মন কৰিব যদি আপোনালোকে হাইস্কুল টেট পাছ কৰি থৈছে কিন্তু এতিয়ালৈ কোনো ধৰণৰ এপইণ্টমেণ্ট আপোনালোকে লাভ কৰা নাই তেতিয়াহ'লে আপোনালোকে টেট কাম ৰিক্ৰুটমেণ্ট টেষ্টত যি মাৰ্ক লাভ কৰিব তাৰে 5% মাৰ্কছ অথবা আপোনালোকে মেক্সিমাম 5 মাৰ্কছলৈ আপোনালোকে ছিলেকশ্যনৰ ক্ষেত্ৰত মাৰ্কছ আপোনালোকে লাভ কৰিব পাৰিব গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত নিশ্চয় আপোনালোকে বুজি পাইছে যদিহে আপোনালোকে হাইস্কুল টেট ইতিমধ্যে পাছ কৰি থৈছে কিন্তু আপোনালোকে যদি এপইণ্টমেণ্ট লাভ কৰা নাই তেতিয়াহ'লে আপোনালোকে টেট কাম ৰিক্ৰুটমেণ্ট টেষ্টত যি মাৰ্কছ লাভ কৰিব সেই মাৰ্কছৰ আপোনালোকে 5% মাৰ্কছ এক্সট্ৰাকৈ আপোনালোকে লাভ কৰিব পাৰিব অথবা আপোনালোকে মেক্সিমাম 5 মাৰ্কছ পৰ্যন্ত আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে তো আপোনালোকে নিশ্চয় আপোনালোকৰ এক্সাম পেটাৰ্ণ ছিলেবাছ সম্পৰ্কে নিশ্চয় আপোনালোকে গম পালে সো প্ৰধানকৈ আপোনালোকৰ এক্সাম পেটাৰ্ণ আৰু ছিলেবাছ সম্পৰ্কে এইখিনিয়ে আছিল এইখিনিতে আপোনালোকে মন কৰিব আপোনালোকৰ প্ৰতিটো ভুল উত্তৰৰ কাৰণে নেগেটিভ মাৰ্কিং ছিষ্টেম আছে প্ৰতিটো ভুল উত্তৰৰ কাৰণে আপোনালোকৰ 0.25 মাৰ্কছ মাইনাছ হ'ব যদি আপোনালোকে এটা প্ৰশ্ন ভুল কৰে তেতিয়াহ'লে আপোনালোকৰ 0.25 মাৰ্কছ আপোনালোকৰ শুদ্ধ এনচাৰৰ পৰা কাট খাব গতিকে এইখিনি কথা আপোনালোকে মন কৰিব অহাকালিৰ পৰা আপোনালোকৰ অনলাইন এপ্লাই আৰম্ভ হ'ব 15 নৱেম্বৰ পৰ্যন্ত আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে পুনৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব ধন্যবাদ